আপুনি, তেওঁ, মই, তাই ইত্যাদি। কবি হিৰণময় বৰুৱা। নজনাকৈ এদিন মোৰ একাকীত্বত তুলি ধৰিছিল এটি নতুন চৰিত্ৰক আপুনি। আপোনাৰ চকুজুৰিয়ে বহু কথাই কৈছিল, ভাল পোৱাৰ কথা, আকাশৰ কথা, জোনাকৰ কথা, আপোন যেন লগা অচিনাকি পৃথিৱীখনৰ কথা। আৰু হঠাতে এদিন আপুনি চিনাকি কৰাইছিল আপোনাক আদৰি লোৱা তেওঁৰ হাঁহিটোৰ সতে। কিবা যেন এক আচৰিত সংযোগ মোক আপোন কৰিব বিচৰা কোনোবাৰ দৰে, তেওঁৰো ওঠত অনামী উৎসাহ, একেই আদৰ, আকুলতা। তেওঁ বিচাৰে আপোনাৰ সতেই পাৰ কৰিব উজাগৰ ৰাতিবোৰ, আপোনাৰ আৱেশত খন্তেক জিৰাই সাঁচি ৰখা গোপন কথাৰে ভাগৰ পেলাব, ঠিক মোৰ বাবে ৰৈ থকা কাৰোবাৰ দৰে। আপুনি জানে হেঁপাহ এমুঠিক আলফুলে দুহাতত তুলি ধৰিবলৈ, লুকুৱাই থোৱা চকুপানী মুচি ঢৌখেলা আৱেগক তেওঁৰ দুবাহুত সিঁচি দিবলৈ, উমি উমি জ্বলি ৰোৱা সৌ তাহানিৰ সপোনটো আছুতীয়াকৈ ৰাখি তেওঁৰ বাবে হেৰাই যোৱা হাঁহিটো উঠত গুজি ল'বলৈ, হয়তো মোৰ দৰে। তথাপি বুকুৰ একোণৰ সমনীয়াটোৰ কান্দোন তেওঁতো কোনোদিনেই মান নাপাব। পৰিশিষ্ট, এবুকু দুখ কষ্ট লৈও কোনোবাজন হাঁহি হাঁহি জীয়াই থাকে, আমি মাথো কেতিয়াও তেওঁক বুজিবৰ যত্ন নকৰোঁ।